প্ৰমোজেছৰ প্ৰশংসা হওক। মই শ্ৰীমতী বনফুল শইকীয়া, মই গোলাঘাট জিলাৰ চাদং পথাৰৰ বাসিন্দা। বৰ্তমান মই গোলাঘাট টেটেলতল এ চি বি কলনীত থাকোঁ। প্ৰথমতে মই গুৰুমা আৰু গুৰুবিদলৈ সেৱা জনাইছোঁ। মই পবিত্ৰ নামগৃহলৈ এতিয়ালৈকে যোৱা নাই আৰু মই পবিত্ৰ নামগৃহৰ কথা মই আমাৰ কলনীৰ পৰিয়াল এটাৰ পৰা গম পাইছিলোঁ। সিহঁতে কৈছিলে ইউটিউবত ভিডিঅ' চাবাচোন বুলি। ইউটিউবত ভিডিঅ' চাই চাই মই বিশ্বাসেৰে প্ৰাৰ্থনাসমূহ গাবলৈ ল'লোঁ। গাই গাই মই তেনেকৈ সুফলো পাইছিলোঁ। মোৰ মাহেকীয়া সমস্যা আছিলে, আগতে তেনেকৈ দুমাহ তিনিমাহ তেনেকৈ কেতিয়াবা নোহোৱাকৈ থাকোঁ। তাৰপৰা যেতিয়াৰ পৰা মই প্ৰাৰ্থনা গাই গাই মোৰ সমস্যাটো দূৰ কৰা তেনেকৈ বুলি কৈ প্ৰাৰ্থনাটো গাই থাকোঁ, আৰু তেতিয়া মই তেনেকৈ দুমাহ তিনিমাহমান মানে ঠিকেই থাকিলে। তাৰপিছত আকৌ যোৱা মাহৰ পৰা মানে আকৌ অকণমান দেৰি দেৰিকৈ হ'বলৈ ধৰিলে। ভাবিছোঁ সাক্ষ্য নিদিয়াৰ কাৰণে চাগে আকৌ মোৰ সমস্যাটো হৈছে। সেইকাৰণে মই প্ৰভু যীশুৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে মোক সেই সমস্যাটোৰ পৰা দূৰ কৰে। আৰু মোৰ মা ঘৰখনতো সমস্যা আছিলে, দাদা ভাইটিহঁতে ৰাগিয়াল দ্ৰব্য সেৱন কৰিছিলে, সিহঁতে যাতে সেয়া নেখাব বুলি মই প্ৰভু যীশুক প্ৰাৰ্থনা গাইছিলোঁ। সিহঁতে মাজতে একেবাৰে নোখোৱা হৈছিলে, ঘৰতে আছিলে, কিন্তু সাক্ষৰ নিদিয়াৰ কাৰণে চাগে আকৌ তেনেকৈ খাবলৈ ল'লে। তাৰপৰা ভাইটিৰ মানে মাজতে এতিয়া দুদিনমান হৈছে, তাৰ গাটো বেছিয়ে বেয়া হৈছিলে। মই এতিয়া প্ৰভু যীশুৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ সিহঁতক সুস্থ কৰি দিয়া বুলি। এতিয়া সি ভাল পাইছে, সি মানে কিবা ভুল বকিছিলে আৰু ওচৰ মানুহক তেনেকৈ দেখিব নোৱাৰা হৈছিলে, কিবা চিন্তা কৰি থাকে। সেইকাৰণে মই প্ৰভু যীশুৰ ওচৰত প্ৰাৰ্থনা কৰিছিলোঁ তাক যাতে সুস্থ কৰি দিয়া বুলি। তাৰপৰা সি এতিয়া সুস্থ, একেবাৰে যে সুস্থ কৰি দিয়ে তাৰ কাৰণে মই প্ৰভু যীশুৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আৰু মোৰ দাদাৰো তেনেকৈ বিয়াখনক লৈও মই তেনেকৈ প্ৰাৰ্থনা কৰিছিলোঁ, দাদাৰ বিয়াখন যাতে হৈ যায়। বিয়াৰ ক্ষেত্ৰত সি অকণো মানে গুৰুত্ব দিয়া নাছিলে, সেয়াও বিয়াখন এতিয়া এই বহাগতে হ'ল, সেয়াও যাতে প্ৰভু যীশুৰ কৃপাতে হৈছে বুলি মই বিশ্বাস কৰিছোঁ। আৰু মোৰ তেনেকৈ কিছুমান ভুলো হৈছিলে, যেনেকৈ মই ইউটিউবতে পাইছিলোঁ যে গাহৰি মাংস খাব নালাগে এনেকৈ বুলি। তাৰপৰা মই দেখিও তেনেকৈ গাহৰি মাংস খোৱা দেখিয়ে চাগে মোৰ তেনেকুৱা দোষো হৈছিলে, সেয়াও যাতে প্ৰভু যীশুৱে মোক ক্ষমা কৰি দিয়ে। আৰু মই পবিত্ৰ গৃহলৈ এতিয়ালৈকে মোৰ যোৱা হোৱা নাই, যদিও বিশ্বাসেৰে মই প্ৰাৰ্থনা কৰি আছোঁ। আৰু মই লকডাউন খুলিলেই যাম বুলি ভাবি থৈছোঁ। আগতে তেনেকৈ যাম বুলি ভাবি থাকোঁ কিন্তু যোৱা নহ'ল, লকডাউন হ'ল, এতিয়া লকডাউন খুলিলে যাম বুলি ভাবি থৈছোঁ। প্ৰভু যীশুৱে যাতে সকলোকে সুস্থ কৰি ৰাখে, প্ৰভু যীশুৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ। এয়াই মোৰ সাক্ষৰ আছিলে। প্ৰেছ দা লৰ্ড, আমেন।